গুরুত্বপূর্ণ খবর আমি আমার দর্শকসকলক জানাই আছো, যেহেতু হিমন্ত বিশ্ব শর্মার আবাসত বর্তমান উপস্থিত আছে, বহু বিধায়ক উপস্থিত আছে, নবনির্বাচিত যিসকল বিধায়ক সেইসকল উপস্থিত আছে, আর শুভেচ্ছা জ্ঞাপন করবলৈ গৈছে হিমন্ত বিশ্ব শর্মাক। আর যেহেতু বহু প্রশ্ন উত্থাপিত হয়েছে যে মুখ্যমন্ত্রী কোন হব, তাক লৈ বহু প্রশ্ন উত্থাপিত হব, কিন্তু বহু বিধায়ক যিসকল তাত উপস্থিত হয়েছে তেওঁলোকে এই মন্তব্য করার পৰা বিরত আছে। মন্ত্রী আবাসত উপস্থিত আছে আমার জ্যেষ্ঠ সাংবাদিক অনিত প্রতিম বৰুৱা। আমি অনিত প্রতিম বৰুৱার কাষলে গৈছো আৰু অনিত প্রতিম, আপনার জানিব বিচাৰিছো বর্তমানলৈ মন্ত্রী আবাসত কোন কোন বিধায়ক গৈ উপস্থিত হৈছে নবনির্বাচিত বিধায়ক অনিত? হয় নিশ্চয়কৈ রূপলী, প্রথমে কওঁ, আসলতে এক আকর্ষণ হৈ পৰিছে, যিহেতু কালি ফলাফল ঘোষণা করার পিছতে এতিয়া বর্তমান চর্চালৈ আহিছে যে পরবর্তী মুখ্যমন্ত্রী কোন হব, দিশপুরৰ গাদীত কোন বহিব, দিশপুরৰ মুখ্যমন্ত্রী গাদীত কোন বহিব, সেই লৈ পেলাই এক চর্চা চলিছে। আর পুৱাৰে পৰা দেখা গৈছে যে দুখনকৈ মিটিং অনুষ্ঠিত হৈছে। প্রথমখন মুখ্যমন্ত্রীর যি সরকারি বাসগৃহ আছে, সেই সরকারি বাসগৃহত হৈছে, তাতো কেবাগৰাকীও মন্ত্রীয়ে মুখ্যমন্ত্রী কেবাগৰাকীও নবনির্বাচিত বিধায়কে মুখ্যমন্ত্রী শুভেচ্ছা দিবলৈ গৈছে। ঠিক সমান্তরালকৈ মন্ত্রী হিমন্ত বিশ্ব শর্মা, যদিও তেওঁ মুখ্যমন্ত্রী আবাসগৃহলৈ যোৱা নাই, কিন্তু মন্ত্রী হিমন্ত বিশ্ব শর্মার বাসগৃহটো, সরকারি যে বাসগৃহ আছে, সেই বাসগৃহটো কেবাগৰাকীও মন্ত্রী কেবাগৰাকীও নবনির্বাচিত বিধায়ক আহি ইয়াত উপস্থিত হৈছে। যদি আমি চাওঁ তেনেহলে কার্বি আংলঙৰ পাঁচগৰাকীকৈ নবনির্বাচিত বিধায়ক আহি ইয়াত উপস্থিত হৈছে, পীযুষ হাজৰিকা আহি উপস্থিত হৈছে, জয়ন্ত মল্ল আহি ইয়াত উপস্থিত হৈছে, এই মুহূর্তত ফণী শর্মা আহি উপস্থিত হৈছে। রাইজৰ আশীর্বাদ বিজেপির প্রতি আজি নহয় আগৰ পৰাও আছে, আর বর্তমান সময়ত রাইজে আশীর্বাদ দিছে, সেইকাৰণে সরকার গঠনের কারণে ইতিমধ্যে আগবাড়ি আছে। ইতিমধ্যে একটা বিষয় চর্চালে আছে যে মুখ্যমন্ত্রী কোন হব পরবর্তী, কি কব এই বিষয়টো? এই বিষয়ে মই এই মুহূর্তে কব লাগা আছে না। হয়, এই মুহূর্তত এয়া দেখিছে বিজেপির ফণী শর্মা এই মুহূর্তত আহি উপস্থিত হৈছে, তেওঁ মন্ত্রী হিমন্ত বিশ্ব শর্মার বাসগৃহত আহি উপস্থিত হৈছে। আৰু ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে কেবাগৰাকীও বিধায়ক কিছু সময় পূর্বে লখিমপুৰৰ নবনির্বাচিত বিধায়ক মানৱ ডেকা আহি উপস্থিত হৈছে, কিছু সময় পূর্বে তেওঁ ওলাই গৈছে। ঠিক একেধৰণে বিটিএডি কেবাগৰাকীও বিজেপিৰ পূৰ্বৰ কর্মীসকল ইয়াত আহি উপস্থিত হৈছিলে। ঠিক ইয়াতে জয়ন্ত মল্ল বৰুৱা আহি উপস্থিত হৈছে, আৰু সকলোৱে কিন্তু এটা কথা তেওঁলোকে উল্লেখ কৰিছে যে এবাৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা হোৱাটো বিচাৰে। মোৰ লগত মোৰ সতীৰ্থ কনক আছে, মই কনকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। কনক, যদি আপুনি যিহেতু ইয়াত পোৱাৰ পৰা আছে, গতিকে কেইবাজনো ইয়াতে বিধায়ক নবনির্বাচিত বিধায়কসকল আহি ইয়াত উপস্থিত হৈছে, তেওঁলোকে প্ৰথম প্ৰতিক্ৰিয়া, যিহেতু এটা চৰ্চা চলি আছে যে মুখ্যমন্ত্রী কোন হ'ব সেই লৈ পেলাই এটা চৰ্চা চলি আছে, গতিকে তেওঁলোকৰ পৰা মন্তব্য যেহেতু আপুনি লৈছিলে, প্ৰথম প্ৰতিক্ৰিয়া তেওঁলোকে কি দিছে? নিশ্চিতভাৱে এটা কথা লক্ষ্য কৰিব লাগিব যে যিমান কেইগৰাকীয়ে হিমন্ত বিশ্ব শর্মাৰ ঘনিষ্ঠ বিধায়ক ইয়ালৈ নবনির্বাচিত বিধায়কসকল আহিল, প্ৰত্যেকৰে এটাই মন্তব্য আছিল যে তেওঁলোকে মুখ্যমন্ত্রী হিচাপে সর্বানন্দ সোণোৱালৰ পৰিৱৰ্তে হিমন্ত বিশ্ব শর্মাক বিচাৰে। আমি প্ৰশ্ন উত্থাপন কৰিছিলোঁ যে মুখ্যমন্ত্রী শক্তিশালী মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল নহয় নেকি? তেওঁলোকে কৈছিল যে সেইটো কথা নহয়, দুইজনেই ভাল নেতা, কিন্তু পৰৱৰ্তী শক্তিশালী মুখ্যমন্ত্রী হিচাপে হিমন্ত বিশ্ব শর্মাক বিচাৰে। যদি পৰৱৰ্তী মুখ্যমন্ত্রী শক্তিশালী ৰূপত হিমন্ত বিশ্ব শর্মা হয়, সততে উঠা প্রশ্নটো হ'ল কি সর্বানন্দ সোণোৱাল শক্তিশালী নাছিল নেকি? আৰু এই মুহূৰ্তৰ আটাইতকৈ তাৎপৰ্যপূৰ্ণ বিষয়টো হ'ল হিমন্ত বিশ্ব শর্মাৰ বাসগৃহত যিসকল নবনির্বাচিত বিধায়ক আছিল, নতুনকৈ যিসকলে প্ৰতিনিধিত্ব কৰি বিধায়ক হিচাপে নিৰ্বাচিত হৈছে, তেওঁলোকে ভিৰ পৰিলক্ষিত হৈছে। তাৰ লগতে পুৰণা দুই এজন মন্ত্ৰীও আছে আৰু লগতে পুৰণা বিধায়কো আছে। তাৰ সমান্তৰালভাৱে মুখ্যমন্ত্ৰীৰ চৰকাৰী বাসগৃহতো কিন্তু একাংশ বিধায়কে ভিৰ কৰা পৰিলক্ষিত হৈছে। প্ৰশ্ন উত্থাপন হৈছে যে মুখ্যমন্ত্ৰী পদটোক লৈ পেলাই এতিয়া প্ৰদেশ বিজেপিতে এটা শীতল যুদ্ধ আৰম্ভ হৈছে নেকি, বা বিসম্বাদৰ সূচনা হৈছে নেকি? কিয়নো যিটো সময়ত সৰ্বানন্দ সোণোৱালৰ বাসগৃহত এই বিষয়টোক লৈ পেলাই চৰ্চা কৰিব লাগিছিল, বৈঠক কৰিব লাগিছিল, তাৰ পৰিৱৰ্তে দুটা মেৰত বিভাজন হৈ পেলাই এফালে সৰ্বানন্দ সোণোৱালৰ বাসগৃহত আৰু আনফালে হিমন্ত বিশ্ব শর্মাৰ বাসগৃহত ভিৰ কৰি গোপনে বৈঠক হোৱা পৰিলক্ষিত হৈছে। হয়, নিশ্চয়কৈ খুব গুরুত্বপূর্ণ কথা যে মুখ্যমন্ত্রী আসলে সর্বানন্দ সোণোৱাল আসলে শক্তিশালী নহয় নেকি, বা আসলে মুখ্যমন্ত্রী হওয়ার যোগ্য নহয় নেকি, তাক লৈ পেলাই এটা প্রশ্ন এই মুহূর্তে সকলের মনত এটা প্রশ্ন আহিছে। কারণ বিগত পাঁচ বছরে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে খুব সুন্দরকৈ রাজ্যত প্রতিনিধিত্ব করেছিল, কিন্তু তারপর দেখা গেছে যে হঠাৎ এইবার নির্বাচনের পিছতে কিয় মুখ্যমন্ত্রী সলনি হওয়াটো বিচাৰিছে একাংশ বিধায়কে। আর এই মুহূর্তে ইয়াত দেখা গেছে যে যিসকল মন্ত্রী হিমন্ত বিশ্ব
শর্মার ঘর বাসগৃহত আই উপস্থিত হয়েছে তেওঁলোকৰ প্রত্যেকগৰাকী হেয়া পলাখবাড়ী পলাখবাড়ী নবনির্বাচিত বিধায়ক হেমাঙ্গ ঠাকুরিয়াই হোক হেয়া নলবাৰীৰ নলবাৰী নবনির্বাচিত বিধায়ক জন্তমল্ল বৰুৱাই হোক বা কার্বি আংলঙৰ পাঁচ নবনির্বাচিত বিধায়ক বিধায়কসকলে হোক বা লখিমপুরের নবনির্বাচিত বিধায়ক মানব ডেকাই হোক এনে ধরনের প্রত্যেকগৰাকী যিসকল বিধায়ক আহিছে এই মন্ত্রী হিমন্ত বিশ্ব শর্মার বাসগৃহলৈ তেওঁলোকক কিন্তু প্রত্যেকগৰাকীয়ে এই কথাটোৱে বিচাৰিছে যে পরবর্তী মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা হওয়াটো বিচাৰিছে যদিও তার বিপরীতে একাংশ কিন্তু একাংশ নবনির্বাচিত বিধায়ক কিন্তু মুখ্যমন্ত্রী বাসগৃহলৈও তেওঁলোকে গৈছে আৰু তাতে শুভেচ্ছা জ্ঞাপন কৰিবলৈ গৈছে আৰু কিছু সময় পূর্বে বেজেন্ত জয় পাণ্ডা ইয়াত আহি উপস্থিত হৈছিলে কিছু ইয়াতে ইতিমধ্যে মন্ত্রী হিমন্ত বিশ্ব শর্মার বৈঠকত মিলিত হৈছে আসলে কি গোপন বৈঠক হৈছে হেয়া এই মুহূর্তলৈকে কব পৰা নাযাব কিন্তু মুখ্যমন্ত্রী কেন্দ্রিক যে এটা বিষমবাদ ভিতৰি ভিতৰি যে প্রদেশ বিজেপির যে এটা বিষমবাদ চলি আছে সেয়া কিন্তু প্রায় নিশ্চিত হৈ পৰিছে আৰু হয়তো নিশাৰ ভাগলে হয়তো মন্ত্রী হিমন্ত বিশ্ব শর্মায় হোক বা মুখ্যমন্ত্রী সর্বানন্দ সোনোৱাল হোক তেওঁলোক কিন্তু দিল্লীলৈ যোৱাৰো এক পূৰ্ণ সম্ভাৱনা নুই কৰিব নোৱাৰি হয় অনিত আপুনি কৈছে যে দিল্লীলৈ যোৱাৰ সম্ভাৱনা আছে মুখ্যমন্ত্রী সর্বানন্দ সোনোৱাল আৰু হিমন্ত বিশ্ব শর্মা যিহেতু হিমন্ত বিশ্বৰ বাসগৃহত বিধায়কসকল উপস্থিত হৈছে নবনির্বাচিত বিধায়কসকল বজায়ন জয় পাণ্ডা আপুনি কৈছে তাত উপস্থিত আছে আৰু তেওঁলোকে এক বৈঠকত মিলিত হৈ আছে আৰু হিমন্ত বিশ্ব শর্মায় কিন্তু যেতিয়া তেওঁকে প্রশ্ন সোধা হৈছিল যে আপুনি মুখ্যমন্ত্রী হব নেকি অসমৰ পৰৱৰ্তী তেওঁ এই কথা কিন্তু স্পষ্টকৈ যদিও তেওঁ নচ্ছাত কৰা নাছিল তেওঁ এটা কথা কৈছিলে যে দলৰ বিষয়ববীয়াসকলে কৰ্তৃপক্ষই যি সিদ্ধান্ত ল'ব সেই সিদ্ধান্তৰ লগত মই আছোঁ অনিত হয় নিশ্চয়কৈ তেওঁ এটা কথা প্রথমে এটা কথা কৈছিলে যে অসমীয়া এজনেই মুখ্য পৰৱৰ্তী মুখ্যমন্ত্রী হব এনে ধৰণৰ তেওঁ এটা কিছুদিনৰ পূৰ্বে এটা মন্তব্য কৰিছিলে যেতিয়া আমি এই প্রশ্ন আমি মন্ত্রী হিমন্ত বিশ্ব শর্মাক সুধিছিলোঁ যে পৰৱৰ্তী মুখ্যমন্ত্রী কোন হব কাৰণ আপোনাৰ নামো চৰ্চালৈ আহি আছিলে তেনে ধৰণৰ আমি যেতিয়া প্রশ্ন সুধিছিলোঁ তেতিয়া কিন্তু তেওঁ এটা কথা কৈছিলে যে কোনোবা এজন অসমীয়াই পৰৱৰ্তী মুখ্যমন্ত্রী হব কিন্তু তেওঁ পোনচাতে কৈ দিয়া নাছিলে যে সর্বানন্দ সোনোৱালে পুনৰবাৰ অসমৰ মুখ্যমন্ত্রী হব সেই কথা কিন্তু তেওঁ কৈ দিয়া নাছিলে হয়তো তেনে ক্ষেত্রত যিসকল একাংশ বিধায়কে আজি যেনে ধরনের কৈ আছে যে আমি পরবর্তী মুখ্যমন্ত্রী মন্ত্রী হিমন্ত বিশ্ব শর্মাক বিচাৰো সেই তেনে ধরনের যেনে ধরনের এটা এটা চর্চা চলি আছে আৰু এই কথাটো কিছুদিনৰ পূৰ্বৰ পৰা সংবাদ মাধ্যমক এটা চর্চা চলি আছিলে যে মন্ত্রী হিমন্ত বিশ্ব শর্মা হয়তো পরবর্তী মুখ্যমন্ত্রী হব বিচাৰে বা হোৱাটো তেওঁ হয়তো আশা কৰিছে বা বিধায়ক একাংশ বিধায়কসকলে আশা কৰিছে তাৰ আজি কিন্তু স্পষ্ট হৈ পৰিছে কাৰণ যিসকল বিধায়ক এই মন্ত্রী হিমন্ত বিশ্ব শর্মাৰ বাসগৃহত আহিছে যিসকল নবনির্বাচিত বিধায়ক সেই প্রত্যেকগৰাকীয়ে কিন্তু এটা কথাই কৈছে আমি পরবর্তী মুখ্যমন্ত্রী মন্ত্রী হিমন্ত বিশ্ব শর্মাক বিচাৰো গতিকে তেনে ক্ষেত্রত এটা কথা ঠিক যে এইবাৰ যি ফলাফলৰ পিছত আসলতে ভিতৰি ভিতৰি যিসকল ভিতৰি ভিতৰি আসলতে এক প্ৰদেশ বিজেপির এক বিষমবাদ আৰম্ভ হৈছে যত মুখ্যমন্ত্রীক লৈ পেলাই এটা বিষমবাদ আৰম্ভ হৈছে যাতে পরবর্তী মুখ্যমন্ত্রী হয়তো একাংশই হিমন্ত বিশ্ব শর্মাক বিচাৰিছে আৰু একাংশই হয়তো পুনৰবাৰ মুখ্যমন্ত্রী সর্বানন্দ সোনোৱালকে বিচাৰিছে গতিকে এই কথা কিছু এতিয়া আমি স্পষ্ট এইকাৰণে কৰিব নোৱাৰোঁ যে কোন হ'ব মুখ্যমন্ত্রী সেয়া স্পষ্ট এইকাৰণে কৰিব নোৱাৰোঁ কাৰণ সেয়া কেন্দ্রীয় নেতৃত্বই সিদ্ধান্ত ল'ব যেহেতু কেন্দ্রীয় এখন বোর্ড আছে মই জন্তমল্ল বৰুৱা আহিছে মই জন্তমল্ল বৰুৱাক মই এই কথা গতিকে অসমবাসীক আমি দলৰ ফালৰ পৰা আমি ধন্যবাদ জ্ঞাপন কৰিছো আৰু অসমবাসীৰ আশীৰ্বাদ হিৰত লৈ আমি যাতে এখন সুন্দৰ চৰকাৰ যি চৰকাৰে বিগত পাঁচটা বছৰত যিধৰণে অসমৰ উন্নয়ন আৰু অসমৰ সুৰক্ষাৰ দিশটো লক্ষ্য ৰাখি কাম কৰিছে ঠিক তেনেদৰে যাতে আৰু অধিক সুৰক্ষিত অসম এখন আৰু অধিক বিকশিত অসম এখন কৰিব পাৰোঁ তাৰ কাৰণে আমাৰ দলে নিশ্চয়কৈ কাম কৰিব আৰু সেই মৰ্মে আমি সকলোৱে ভাবোঁ যে সেই দিশতে আমি সকলোৱে কাম কৰিব লাগে একাংশই বিচাৰিছে মুখ্যমন্ত্ৰী এবাৰ হিমন্ত বিশ্ব এই কথাবিলাক আপোনালোকৰ সংবাদ মাধ্যমত চলি থকা কথা এই সিদ্ধান্তবিলাক ল'বৰ কাৰণে আমাৰ যিসকল জ্যেষ্ঠ নেতৃত্ব আছে পাৰ্লিয়ামেণ্টাৰী বৰ্ড আছে তেওঁলোকে আলোচনা কৰিব আপোনালোকৰ মাজত বা আমি এইবিলাক কথা পতাৰ কিবা যুক্তি থাকে নেকি আৰু সেই কথাবিলাকৰ যুক্তি নাই আৰু মই সংবাদ মাধ্যমক এটা অনুৰোধহে কৰিব খোজোঁ যে এই ধৰণৰ বিতৰ্কবিলাক আপোনালোকৰ মাজত নচলায় আমাৰ দলৰ সিদ্ধান্ত দলক ল'বলৈ দিয়ক তেতিয়াই বেছি ভাল আজি নতুন বিধায়কসকল ৰাজভৱনলৈ যাব নেকি
চাওক এনেকুৱাতো কোনো নিয়ম নাই যে নতুন বিধায়ক ৰাজভৱনলৈ যায়। প্ৰথম নতুন বিধায়কসকল আহিছে, আহি সকলোৱে নিজৰ জ্যেষ্ঠজনক লগ কৰিব, দলৰ সভাপতিক লগ কৰিব, দলৰ শীৰ্ষ নেতৃত্বৰ আশীৰ্বাদ ল'ব। এইটোতো বিধায়কসকলে তাৰপিছত দলৰ সভাপতিয়ে নিশ্চয়কৈ নিৰ্দেশনা দিব যে কি ধৰণে বিধায়কসকলে কি কাম কৰিব লাগে, সেইধৰণে কাম কৰিব। চাওক এই কথাবিলাক যোৱাকালি ৰাতিলৈকে আমি গম পাইছোঁ যে অসমত ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰ দলৰ চৰকাৰ হৈছে। গতিকে এতিয়া ঠিক তেনেদৰে আমাৰ নেতৃত্বই যোৱাকালি ৰাতি, আমিতো আৰু কংগ্ৰেছ দল নহয় যে আগতে গৈ ৰিজৰ্টত সোমাই থাকিম, চৰকাৰ বনাম, মন্ত্ৰীসভাৰ লিষ্ট বনাম, ঘোঁৰা হৈ যাম, এনেকুৱাতো আমাৰ দল নহয়। এতিয়া আমাৰ দলে যোৱাকালি ৰাতিৰ পৰাই চিন্তা আৰম্ভ কৰিছে যে চৰকাৰখন বনাবৰ কাৰণে কি প্ৰচেছ, গতিকে শীৰ্ষ নেতৃত্বই এই কথাবিলাক চিন্তা আৰম্ভ কৰিছে। যোৱাকালি ৰাতিহে হৈছে, কিন্তু আজি দিনটো ৰাতিপুৱা আৰম্ভ হৈছে মাত্ৰ। চাওক এই কথাটো আপোনালোক যিমান চিন্তিত, ঠিক তেনেদৰে আমাৰ নেতৃত্বও চিন্তিত, কাৰণ কোভিডৰ পৰিস্থিতিত এতিয়াও সুন্দৰ এখন চৰকাৰ চলি আছে। এইটো নহয় যে চৰকাৰখন নোহোৱা হৈ গৈছে, চৰকাৰটো আছে। আৰু কোভিডৰ পৰিস্থিতি বা শিক্ষাৰ দিশটো লক্ষ্য ৰাখি শিক্ষা আৰু স্বাস্থ্যখণ্ডৰ অত্যন্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত কেইবাটাও ল'বলগীয়া আছে, আৰু সেইকাৰণে চৰকাৰখন সোনকালে হ'লে অসমৰ সকলো মানুহে ভাল পায় বা সকলো মানুহে বিচাৰে। গতিকে সেই কথাটো নিশ্চয় আমাৰ দলৰ নেতৃত্বই চিন্তা কৰিব। চাওক মইতো শীৰ্ষ নেতৃত্ব সদায় সাক্ষাৎ কৰোঁ আৰু সকলো নেতৃত্বৰ আশীৰ্বাদ আমি ল'ব লাগিব। আৰু মই নলবাৰীবাসী ৰাইজৰ আশীৰ্বাদ লৈ মই জানে যে মই হিমন্ত বিশ্ব শৰ্মাৰ ঘৰত আজি নহয় প্ৰতিটো দিনেই আহোঁ, প্ৰতিটো সন্ধিয়া মোক ইয়াত দেখিবলৈ, ৰাতি দেখিবলৈ পাব, মই তেওঁৰ তাত আহোঁ। আৰু সেইধৰণে আমি গতানুগতিক জীৱন এটা, এইটো নহয় যে আপোনালোকে আজি আপোনালোক আহিছে কাৰণে আমাক দেখিছে, আপোনালোক নাহিলেও প্ৰতিটো দিনেই মই ইয়ালৈ আহোঁ। আচ্ছা এই ফলাফলৰ আগত মহাজোঁটক আমি দেখিছিলোঁ যে তেওঁলোকে হৰ্চ ট্ৰেডিঙৰ ভয়ত কি ধৰণে ৰাজ্যৰ বাহিৰলৈ তেওঁলোকে প্ৰাৰ্থী, এই কথাবিলাক কংগ্ৰেছ দল আৰু তেওঁলোকৰ মিত্ৰ দলবিলাকে, বিশেষকৈ কংগ্ৰেছ দলে জনসাধাৰণৰ পৰা বিচ্ছিন্ন হৈ গৈছে। গতিকে তেওঁলোকে জনসাধাৰণৰ মনৰ কথাবিলাক বুজি নাপায়, জনসাধাৰণৰ আচল কথাবিলাক বুজি নাপায়, কাৰণে তেওঁলোকে এনেকৈয়ে ভাবে যে তেওঁলোক জিকিব, তেওঁলোকক জিকাৰ লগে লগে কোনোবাই টকা পইচা দি কিনি লৈ যাব, ঘোঁৰা হ'ব। তেওঁলোকে ভাবি আছিল তেনেকৈ ঘোঁৰা হ'ম বুলি, যে ঘোঁৰা হ'ম, টকা পইচা দুই পইচা পাম, সেনেকৈ ভাবি পেলাই ৰিজৰ্টত সোমাই গৈছিল। কিন্তু বাস্তৱটোতো সেইটো নহয়, তেওঁলোক নিজে সভাপতিগৰাকীয়ে নিজিকে, বাকী কোনো মেইন জিকেতাই ঘোঁৰা হ'বলৈ ৰেডি আছিল, চব হাৰি থাকিলে। গতিকে সেইকাৰণে তেওঁলোকক এই বাস্তৱটো বুজিবলৈ লাগিব। এই সময়ত কাকো আমি, যিহেতু জনসাধাৰণে ৰায় দিছে, তেওঁলোকক আমি কোনো মানে পেংলাই বা ইটিকিং কৰা নাই, কিন্তু সঁচা কথাটো এইটোৱে যে জনসাধাৰণৰ প্ৰকৃত কথাবিলাক বুজিবলৈ দলটোৱে যদি চেষ্টা কৰে, দলৰ নেতৃত্বই যদি চেষ্টা কৰে, ভৱিষ্যতলৈ দলটো ভাল হ'ব। বিজেপিৰ কোনো মেজিক নহয়, আমি আগতেই কৈছোঁ যে 72 মিনিমাম পাম, তাৰ ওপৰত আমি 80লৈকে যাব পাৰোঁ। আমাৰ নেতৃত্বই সেই কথাটোৱে নিৰ্বাচন হৈ যোৱাৰ পিছত কৈ আছে আৰু সেইমতে আমি পাইছোঁ। আমাৰ কোনো মেজিক নহয়, আমাৰ সংখ্যা হিচাপ আছে, কোনকেইটা ছিট জিকিব পাৰোঁ হিচাপ আছে, তাৰ ভিতৰত 2-4টা ছিট জিকিবলগীয়া ছিট আমি অকণ অকণ ভোটত হাৰিছোঁ। গতিকে সেইকাৰণে সংখ্যাটো আমাৰ ঠিকে আছে, সংখ্যাত কোনো খেলি মেলি নাই। আপুনি মন্ত্ৰীসভাত স্থান পোৱা এইবিলাক আৰু মোক সোধা কথা, আৰু এনেদৰে হিমন্ত বিশ্ব শৰ্মাৰ আৱাসৰ পৰা ওলাই আহি মন্তব্য কৰিলে জয়ন্ত মল্ল বৰুৱাই যে তেওঁ আচলতে কৃতজ্ঞতা জ্ঞাপন কৰিবলৈহে গৈছিল। লগতে তেওঁ এই কথাও কৈছে যে দলে সিদ্ধান্ত ল'ব কোন হ'ব পৰৱৰ্তী মুখ্যমন্ত্ৰী। লগতে তেওঁ কংগ্ৰেছকো কটাক্ষ কৰে যে জনসাধাৰণৰ পৰা বিচ্ছিন্ন হৈছে কংগ্ৰেছ দল আৰু সেইকাৰণেহে কংগ্ৰেছ দলে এইবাৰ পুনৰ পৰাজয় বৰণ কৰিবলগীয়া হৈছে। আৰু এনেদৰে মন্তব্য কৰিলে জয়ন্ত মল্লই আৰু ইজনৰ পিছত সিজনকৈ বিধায়ক উপস্থিত হৈছেহি হিমন্ত বিশ্ব শৰ্মাৰ আৱাসত আৰু তেওঁ কৃতজ্ঞতা জ্ঞাপন কৰিবলৈ আহিছে বুলি কৈছে। যদিও এক বৈঠক অনুষ্ঠিত হৈছে যিহেতু বজয়ন্ত পাণ্ডা তাত উপস্থিত আছে আৰু এনেদৰে এক বৈঠকত মিলিত হৈছে সকলো। আনহাতে মুখ্যমন্ত্ৰীৰ আৱাসতো গৈছে একাংশ নৱনিৰ্বাচিত বিধায়ক।